হলৌ ললৌ লাই আপুনি শুনিলেনে কক্স ষ্টুডিঅ' ভাৰত পালেগৈ হলৌ ললৌ লাই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজলিল শংকুৰাজ্যৰ কণ্ঠত হলৌ ললৌলাই তিনিচুকীয়া তৰাণী গাঁৱত উৎসৱমুখৰ পৰিৱেশ আনন্দত আত্মসাৰা হৈ পৰিছে তৰাণীবাসী ৰাইজ কিয়নো মৰাণ জনগোষ্ঠীৰ তৰাণী গাঁৱৰ হাতী ধৰা গীত হাতীশালৰ গীত পালেগৈ কক্স ষ্টুডিঅ' ভাৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজলিল অসমৰে এক সম্পদ তিনিচুকীয়া জিলাৰ তৰাণী গাঁৱৰ হাতীধৰা গীত গীত দি শুক্ৰবাৰে আনুষ্ঠানিকভাৱে প্ৰদৰ্শন কৰা হয় তিনিচুকীয়াৰ তৰাণী গাঁৱত য'ত শিল্পী শংকুৰাজ কোঁৱৰ নিজে উপস্থিত থাকে তিনিচুকীয়াৰ ভিতৰুৱা তৰাণী গাঁৱৰ পৰা কক্স ষ্টুডিঅ' ভাৰতলৈকে সুদীৰ্ঘ চমাহজোৰা প্ৰচেষ্টাৰ বিষয়ে জানিবলৈ দিয়ে শিল্পীগৰাকীয়ে তাকে চাগে যেন সপোন এটা আজি নিথকলৈ পৰিণত হৈছে ইমান সুন্দৰ এটা পৰিৱেশ আপোনালোকে দৃশ্য দেখা পাইছে অলপ আগতে হাতী পোৱালি এটাও আহিছিলে ইমান সুন্দৰ ৰাইজ সুন্দৰ ষ্টেজ এখনত আমি একেলগে গীতটি উপভোগ কৰিলোঁ স্ক্ৰীণত প্ৰজেক্টৰ আৰু মোক খুব ভাল লাগিছে খুব গৌৰৱ অনুভৱ কৰিছোঁ যে অসমৰ এনেকুৱা এটা সম্পদ আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যাবলৈ সক্ষম হৈছোঁ যিমান পাৰোঁ চেষ্টা কৰিছোঁ নিজৰ ফালৰ পৰা এতিয়াও শিকিবলৈ বহুত বাকী আছে আৰু শিকি যাম আৰু ৰাইজক এনেকৈ সৃষ্টি এনেকুৱা ধৰণৰ গান নতুন নতুন সৃষ্টি আমি দি যাম এইটো আচলতে কক ষ্টুডিঅ' ভাৰত ভাৰতৰ মই কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব কাৰণ ক'কষ্টুডিঅ' ভাৰতৰ মূল কনচেপ্টোৱে হৈছে ফিউজন বা এক্সপেৰিমেণ্ট আৰু তেওঁলোকে এইবাৰ আমাৰ কাষ চাপিলে অসমৰ কাষ চাপিছে তেওঁলোকে বিচাৰিছে যে অসমৰ এনেকুৱা কিছুমান লোক লোকগীত হওক বা ফ'ক এনেকুৱা কিছুমান সুৰ তেওঁলোকে গমাব বিচাৰিছিলে চ' চিন্তাটো আৰম্ভণিৰ পৰাই ফিউজনক লৈয়ে আছিলে তাৰ সেইটো সময়ত সেই চিন্তাটো কৰি থাকোঁতে যে কি কৰা যায় কেনেকৈ গীত সৃষ্টি কৰা যায় তেতিয়া সেইটো সময়ত মই শৰৎ মৰণৰ শৰতমৰণ ডাঙৰীয়াৰ বিষয়ে মই গম পালোঁ কথা গম পালোঁ আৰু তেখেতৰ হাতী শিকোৱা এই প্ৰথাটো আৰু হাতী শিকোৱা নামখিনিৰ সৈতে মই অৱগত হ'লোঁ কাৰণ সেইটো সময়ত মোৰ ভা মোৰ ভাইটি এজনে এই হাতী শিকোৱা প্ৰথাটোৰ ওপৰত এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি আছিলে আৰু তেনেস্থলত ময়ো সেই তাৰ লগত কথা পাতি থাকোঁতে সেই হাতী শিকোৱা নামখিনি মই তথ্যখনত শুনিবলৈ পালোঁ তেতিয়া মোৰ মনলৈ আহিলে যে এই হাতী শিকোৱা নাম যিটো ইমান এটা ধুনীয়া এটা সুৰ ধুনীয়া এটা সম্পদ এইটো লাহেকৈ হেৰাই যাব ধৰিছে অসমৰ পৰা গতিকে এইটো লৈ কিয়নো আমি এটা এক্সপেৰিমেণ্ট কৰি নকৰোঁ গতিকে চিন্তাটো তেনেকেই আহিলে নিশ্চয় নিশ্চয় পৰ্বতত আছিল ভৈয়ামলৈ আহি লিটাই ফান্দি চেপা পায় তাৰ লগতে আমি বিহু অলপো এড কৰিছোঁ এনেকৈ যোৰহাটত আমি কওঁ পৰে বতে ধূলি কঁৱলী হাতী ধৰিবলৈ যাওঁ হাতী হেৰুৱালি লিহিৰি বনতে ঘোঁৰা হেৰুৱালি ৰন্তে চেৰাই এদিন বাগৰি মোতালোলৈ তোৰ আছেনে মন হল লাই হল লল বগৰীয়া খাই ভূৰ মাৰে বিদেশ গলৈ তোৰে নিন্দা যায় কক্স ষ্টুডিঅ' ভাৰতক কৃতজ্ঞতা জ্ঞাপন কৰে শিল্পীগৰাকীয়ে আনহাতে হাতীশালৰ ফান্দি শৰত মৰাণে তেওঁ নিজেই গোৱা হাতীশালৰ পৰম্পৰাগত গীতে এনেদৰে নতুন মাত্ৰা পোৱাত অভিভূত হৈ পৰে শৰত মৰাণৰ লগতে তৰাদিবাসী ৰাইজ শিলদ ভাঙি ৰাইজ ওলাই আহিল গীতটিৰ প্ৰদৰ্শনী অনুষ্ঠানলৈ আনহাতে শিল্পী শংকুৰাজক তিনিচুকীয়া তৰাদিবাসী ৰাইজে প্ৰশংসাৰে উপচাই পেলোৱাৰ লগতে আগন্তুক সময়ত শিল্পীজনৰ সৈতে বিভিন্ন সময়ত সহায় সহযোগিতা কৰিব বুলি উল্লেখ কৰে এক নম্বৰ কথাটো হৈছে এই তৰাণী গাঁওখনৰ পৰা তিনিচুকীয়াই তৰাণী গাঁওখনৰ পৰা যে গীতটো গৈছে আৰু এই হৰত দদাই পৰা যে গীতটো নিছে আমি এইটোক লৈ আৰু বেছি গৌৰাম্বিত একতো মৰাণ জনগোষ্ঠীৰ সন্তান হয়েই মৰাণৰ হাতী গীত এটা গৈছেই তাত কৈছে নিজৰ গাঁওখনলৈ টানটো আহি গ'ল ন তাৰ কাৰণে আৰু বেছি আমি গৌৰৱান্বিত আৰু তাৰ প্ৰমাণ তৰাণী গাঁওবাসীয়ে আজি উপস্থিতিৰ জৰিয়তে দিছে আপোনালোকে কেমেৰা ঘূৰাব আজি শংকুৰাজ কোঁৱৰৰ গীতটো যোৱাকালি ৰিলিজ হৈছে সাব্বিছ তাৰিখ আজি সাতাইছ তাৰিখ আজি তেওঁৰ গীতটো একে ডাঙৰ পৰ্দাত একেলগে চাম শংকুৰাজ কোঁৱৰৰ লগত বুলি গা উঠলি আহিছে মানে উঠি আহিছে গম পাইছে নহয় আৰু এই গীতটোত পিছতে আমি ভাবো যে তহানীবাসীয়ে তিনিচুকীয়াবাসীয়ে শংকুৰাজ কোঁৱৰক আৰু ভাল ভাল গীত মহান জনগোষ্ঠীৰ ওচৰত আৰু ঢেৰ গীত আছে দদাই কৈছে যে কেৱল দুটা কলিহে ব্যৱহাৰ হৈছে দুটা কলি এনেকুৱা হাতী শিকোৱা গীতৰ কলি দাদাৰ ওচৰত ঢেৰ আছে আমি ভাবো যে এই গীত বিলাক আহ লিচুকনি গীত খেৰী গীত এই ধৰণেও ব্যৱহৃত হয় আৰু শেষলৈকে যেতিয়া হাতী শিকাই গৈ থাকে অলপ ফূৰ্তি ফাৰ্তা কৰে তাত আৰু বেলেগ গীত নাগায় এইবিলাকেই কৰে ত' সেইকাৰণে আমি ভাবো যে এই গীতবিলাক আমাৰ যথেষ্ট সংখ্যক শিল্পী এতিয়া আছে তেওঁলোকে যদি আগ্ৰহ আছে ভেৰ কিবা কিবি কলি আছে এই কলিবিলাক ব্যৱহাৰ কৰিব পাৰিব দাদাই সহায় কৰিব আমি আশা কৰিম যে আমাৰ মৰাণ জনগোষ্ঠীৰ যিবিলাক আজিৰ তাৰিখতো ওলাবলৈকে বাকী আছে এই গীতবিলাক আমাৰ অসমবাসীয়ে শুনক যে আজিলৈকে লুপ্ত হৈ থকা গীতবিলাক শুনক আৰু শংখুৰ কোঁৱৰে যিটো নেতৃত্ব লৈছে পক ইষ্টিডিঅ' কোৱাইছেকে বিশ্ব খ্যাত কৰি পেলাইছে মৰাণৰ দুটা কলিত আটাইকৈ গীতক

আৰু মোৰ গুৰুৱে যেনেকৈ হাতী শিকাবলৈ প্ৰচেছ শিকালে মই তেনেধৰণে শিকাই আছোঁ প্ৰথমে হাতী পোৱালি শিকাওঁ মই একেবাৰে নৰ্মেলত মানে হাতেৰে মোহাৰি সৰু ল'ৰাক মোহাৰিৰা নিচিনাকৈ তেতিয়া নিচুকনিবা খেৰী মাটৰ নিচিনাকৈ গাওঁ তাৰপাছত গৈ অকণমান হাতীজনী চিধা হ'ল বা হাতী পোৱালিটো চিধা হ'ল তেতিয়া টিং ঢোল চাফচনি মাৰি এনেকৈ বজুৱাই গাঁৱৰ মানুহ বহুতো সমবেত হয় তেওঁবিলাকৰ লগত মানে ফূৰ্তিকৈ আমি নাচ বাকো কৰোঁ আৰু ফটকা আদি কৰি ফুটোৱা আগততো বন্দুকো ফুটোৱা আছিলে যেতিয়াৰ পৰা চৰকাৰে বন্দুকবোৰ লৈ গ'ল তেতিয়াৰ পৰা আমি ফটকা ব্যৱহাৰ কৰোঁ গতিকে আমি যিজন মানুহে এই গানটো নি কো ইস্ত্ৰী পোৱালে মই তেখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ বিশেষকৈ উমানন্দ মোদৈ মৰাণ আৰু আমাৰ গণৰাজ মৰাণকো মই বহুত মোৰ আপোনালোকৰ চেনেলৰ তৰফৰ পৰাই মই ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে আমাৰ মৰাণ জনগোষ্ঠীয় সেই হাতী শিকোৱা গীতটো যাতে গোটেই ৱৰ্ল্ডত বাজি থাকে মই তাকে কামনা কৰি মোক ক'ব লগা সামৰিছোঁ মই প্ৰদৰ্শন কৰি দিছোঁ গীতটো হাতী বন্ধা সময়ত পোৱা গীতকে মই প্ৰদৰ্শন কৰিছোঁ পৰ্বত তই আছিলি গৈ বৰ কাককাই ভৈয়ামলৈ আহিলি তই ফান্দি চেপা পায়ো লয় লৈ হল লগৰীয়া কাই তোৰ মাৰে বিদেশ গলৈ তোৰে নিন্দা যায় লাই ফান লাডু পেয়া লাডু জতকা লাডু হাৰী মাউত বান্ধি দুটি হৈয়া যায় চিকাৰ বাৰী অ লাই